নমস্কাৰ মন্থনলৈ মই মেদিনী আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰাণৰ শিল্পীগৰাকী নোহোৱাৰ দুখে প্ৰতিগৰাকী অসমীয়াকে দগ্ধ কৰি ৰাখিছে কিন্তু জীৱন হৈছে গৈ থকাৰ নাম আমি ৰৈ থাকিব নোৱাৰো আমি যাব লাগিব গতিকে আমি শিল্পীগৰাকীৰ যি গীত কথা হেবুৰ লৈ আগবাঢ়ি যাব লাগিব জুবিন গাৰ্গৰ প্ৰতিটো কথা প্ৰতিটো গীত প্ৰতিটো আদৰ্শ আমাৰ বাবে সাহস আৰু আজি আমাৰ ষ্টুডিঅত কেবাগৰাকীও নৱপ্ৰজন্মৰ যুৱক যুৱতী আছে আমি প্ৰথমে তেওঁলোকক চিনাকি কৰি দিবলৈ ওলাইছো আমাৰ মাজত চিন্ময় যেহেতু আছে ইকোজ অফ হৰাই আমি প্ৰথমেই আমাৰ লগত যেহেতু এটা বেণ্ড আছে আমি চিনাকি কৰাই দিছো চিন্ময় মই অনুৰোধ জনাম যদি আটাইকেইগৰাকীৰ নাম জনাই দিয়ে নমস্কাৰ মই হিমাশ্ৰী শৰ্মা নমস্কাৰ মোৰ নাম তানভি ভট্টাচাৰ্যী নমস্কাৰ মোৰ নাম চিন্ময় মেধি নমস্কাৰ মোৰ নাম ঋষভ ৰঞ্জন ভাগৱতী নমস্কাৰ মোৰ নাম ৰক্তিম বনিয়া নমস্কাৰ মই ধৃতিমান শৰ্মা নমস্কাৰ মই শুভজ্যোতি শীল নমস্কাৰ মই নীলোৎপল ডেকা নমস্কাৰ মই কেবি শ্ৰাইন নমস্কাৰ মই ঋষিকেশ মহন্ত আৰু নৱপ্ৰজন্মৰ কেবাগৰাকীও যুৱক যুৱতী যেহেতু আমাৰ সৈতে আছে আৰু প্ৰাণৰ শিল্পী জুবিন গাৰ্গৰ প্ৰতিটো কথাই বিশেষকৈ নৱপ্ৰজন্মৰ প্ৰতিগৰাকীকে উদ্বুদ্ধ কৰিছিল আচলতে এটা প্ৰজন্ম বুলি নহয় প্ৰজন্মৰ পিছত প্ৰজন্ম আহিছে আৰু সকলোৱে জুবিন গাৰ্গৰ যি গীত সেয়া হৃদয়ৰ কোনত ৰাখি থৈছে গতিকে আজি আমাৰ অনুষ্ঠান কেৱল গান জুবিনৰ আমি কেৱল শিল্পীগৰাকীৰ প্ৰতিটো গীত আমাৰ দৰ্শকক শুনাবলৈ চেষ্টা কৰিম প্ৰথমে আপোনালোকৰ পৰা কি শুনিম প্ৰথমতে আমি এটি তেখেতৰ মুক্তি গীতটি গাবলৈ ঠিক আছে জোনা অন্ধ মনৰ বন্ধ কোঠাত হিংস্ৰ প্ৰেমৰ মুক্ত প্ৰকাশ মুকুতি আজি দেখো দিশহাৰা হৈ ৰয় দিশে দিশে চলে মাথো মৃত্যুৰ মৃত্যু এতিয়া মৃত্যু যদি শিল্প হয় মৃত্যু কিদৰে খুল মৃত্যু এতিয়া অৰ্থলোভৰ নগ্ন যুঁজত অন্ধ শাসন ভণ্ড শাসক অৰ্থলোভৰ নগ্ন যুঁজত জীৱন মৰণৰ শব্দ বাহক মগ্ন বিভুৰ অন্ধ সুখত ক্লান্ত জীৱন আজি ক্লান্ত দিশ আজি ক্লান্ত জীৱন আজি ক্লান্ত দিশ আজি দুচকুত হে মাথো শান্তি মুকুতি শুদ্ধ ৰাতিৰ স্তব্ধ জোনা অন্ধ মনৰ বন্ধ কোঠাত হিংস্ৰ প্ৰেমৰ মুক্ত প্ৰকাশ
মুকুতি আজি দেখো দিশহাৰা হৈ ৰয় দিশে দিশে চৰে মাথো মৃত্যুৰ মৃত্যু এতিয়া ধন্যবাদ জনাইছোঁ আৰু জুবিন গাৰ্গ আচলতে আমাৰ ইমোশ্যন আমাৰ আবেগ আৰু প্ৰতিটো গীততে এটা এটা বাৰ্তা পোৱা যায় আমি আপোনালোকৰ সৈতে আগতেও অনুষ্ঠান কৰিছোঁ কিন্তু সেই অনুষ্ঠান আৰু আজি অনুষ্ঠানৰ মাজত এটা খুব ডাঙৰ পাৰ্থক্য আৰু এতিয়া সেই আগতে সেই উকা উকা লগা নাছিল আজি কৰবাত নহয় কৰবাত এনেকুৱা লাগে যে কিবা এটা আমাৰ মাজত নাই আৰু সেই খালী ঠাইটো কিহে পূৰণ কৰিব আৰু এইখিনি সময়ত এনেকুৱা হৈছে যে জুবিন অনুৰাগী বা যিসকল লোক আছে অসমৰ হওক সকলোৱে বিচাৰিছে যে এই ৰিক্ততাখিনি পূৰণ কৰিব পাৰিব কেৱল জুবিনৰ গীতেহে জুবিনৰ গীত শুনিয়ে আমি কৰবাত নহয় কৰবাত অকণমান হ'লেও সান্তনা পাওঁ কি ক'ব আপুনি যিটো ক'লে সেইটোতো হয় একদম একেবাৰে সঁচা যেতিয়াৰ পৰা তেওঁ আমাৰ মাজত নাইকিয়া হৈছে আচলতে প্ৰথম কথাটো আমি নাভাবোঁ যে তেওঁ আমাৰ মাজত নাই হয় তেওঁৰ মাজত সদায় আছে সদায় আছিলে সদায় থাকিব কিন্তু তথাপি আজি এনেকুৱা এখন মঞ্চত তেখেতক সুঁৱৰিম বুলি কেতিয়াও ভবা নাছিলোঁ হয় কি ক'ম বুলি ক'লে শব্দৰ মানে হেৰি নাই ঠিক আমি কৈছোঁৱে যে এইখিনি সময়ত গীতৰ বাদে আমাৰ বুকুখন শান্ত কৰিব পৰা একো নাই জুবিন গাৰ্গৰ গীত আৰু তেওঁৰ সেই সুন্দৰ মুহূৰ্তবোৰ আমি স্মৰণ কৰাৰ বাদে আৰু বেলেগ উপায় নাই ঠিক আছে আমি আগবাঢ়ি যাওঁ আমাৰ অনুষ্ঠানৰ মাজলৈ এইখিনিতে আমি আপোনালোকৰ পৰা যদি আৰু কিবা এটা শুনিবলৈ পাওঁ যুগে যুগে প্ৰতি খোজে তোমাতেই মই হওঁ বিলীন এন্ধাৰৰে চুকে চুকে আছো মই তোমাতে লীন অনুৰাধা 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 খাজে বয়া হে ৰাতি দিন হৃদয়ৰে সীমানাতে অশ্ৰু নিগৰাবি অনুৰাধা অনুৰাধা অনুৰাধা
আচলতে আমি সৌভাগ্যৱান যে জুবিন গাৰ্গৰ নিচিনা এগৰাকী শিল্পী আমাৰ অসমত জন্মগ্ৰহণ কৰিলে আমি পালোঁ ইমান ওচৰৰ পৰা কিন্তু একেলগে আমাৰ এটা দুৰ্ভাগ্য যে আমি ইমান কম সময়তে তেওঁক আমাৰ মাজৰ পৰা তেওঁ গুচি যাবলগীয়া হ'ল গতিকে সেইখিনিতে আমাৰ দুৰ্ভাগ্য কিন্তু সকলোৰে যি ক্ষতি হৈছে তাতকৈ বেছি ক্ষতি কিন্তু নৱপ্ৰজন্মৰ কাৰণে হৈছে কাৰণ আৰু বহুত পাবলৈ থাকি গ'ল যিখিনি পালোঁ সেইখিনিক লৈতো আমি আগুৱাই যাম কিন্তু যিসকল উঠি আহিছে তেওঁলোকে হয়তো আৰু বহুত কিবা কিবি পালে হয় গতিকে মই ভাবোঁ যে নৱপ্ৰজন্মৰ যিসকল লোক বা যিসকল উঠি আহিছে সেইসকলে আটাইতকৈ তেওঁলোকৰ ক্ষতিটো বেছি হৈছে যি আছিল সেয়ালৈ আমি আগবাঢ়ি যাব লাগিব কিন্তু যি আমি পালোঁ হয় সেইখিনি এইখিনিতে হয়তো আধৰুৱা হৈ ৰ'ল কি ক'ব এইখিনিতে আচলতে তেওঁৰ পৰা শিকিবলগীয়া বহুত কিবা কিবি আছিলে তেওঁ মই ভাবোঁ তেওঁ আচলতে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱক যিহেতু খুব বেছিকৈ তেওঁ অনুকৰণ কৰিছিলে তো তেওঁৰ আদৰ্শৰে আমি আমাৰ কিছুমান মানে শিকিবলগীয়া আৰু মানে তেওঁৰ যোনখিনি জ্ঞান আছিলে তেওঁ আচলতে খুব কম মোৰ অনুভৱ হয় খুব কমখিনিহে চাগে তেওঁ দি গ'ল আৰু চাগে তেওঁৰ বহুত কিবা কিবি দিবলগীয়া আছিলে আৰু সেইখিনি মিছ কৰিম বহুত বেছি আৰু তেওঁৰ যোনখিনি মোৰ ক'ব লাগিলে দুৰ্ভাগ্য বুলি ক'ব লাগিব তেওঁৰ সান্নিধ্য হয়তো প্ৰত্যক্ষভাৱে নাপালোঁ কিন্তু খুব মন আছিলে তেওঁৰ সান্নিধ্যত কিবা এটা কৰা অলপ কিবা শিকা প্ৰতিগৰাকীৰ সপোন থাকে আমি জুবিন গাৰ্গৰ সান্নিধ্য লাভ কৰিম কিবা অলপ শিকিম তেখেতৰ পৰা আৰু এটা মাইলৰ খুঁটি অসমীয়া সংগীত জগতৰ এটা মাইলৰ খুঁটি তেওঁ ঠিক আছে আমি আৰু কথা পাতি যাম কাৰণ যুৱচামৰ লগত তেওঁ খুব আছিল আৰু প্ৰতিদিনে কৈছিল যে মই সদায় যুৱ শক্তিৰ লগত আছোঁ যুৱচামৰ লগত আছোঁ আৰু তাতকৈ ডাঙৰ সাহস হয়তো আৰু একো নালাগে আমি কথা পাতি যাম এইখিনিতে আমি কিবা আৰু অলপ শুনি লওঁ যদি Nakhao, nakhao, kuda bhat. Oh,
মাছলৈ যাওঁ নাখাওঁ খুদা ভাত ৰহ দৈ কৰ দৈ পাৰি পাৰি তই জুতিৰে খামে দিনৰ খাত মাছলৈ যাওঁ নাখাওঁ খুদা ভাত ও মোৰে ল'ৰাৰ মাক মাছলৈ যাওঁ নাখাওঁ খুদা ভাত হাঁচতি পুৰাও মই তামোল চালিৰে পানে চুনে যতনাই দে কঁকালৰ তিয়নি যাকৈ সিয়নি কাঠিৰে পৰা নমাই দে হাঁচতি পুৰাও মই তামোল চালিৰে পানে চুনে যতনাই দে কঁকালৰ তিয়নি যাকৈ সিয়নি কাঠিৰে পৰা নমাই দে হাতনি বাৰীৰে লাই পালেং শাক বেগেতে তুলি ৰাখ মাছলৈ যাওঁ নাখাওঁ খুদা ভাত ৰয়া ৰৈ হে ৰয়া ৰৈ ধন্যবাদ জনাইছোঁ আটাইকে আচলতে সুখৰ সময়ত হওক বা দুখৰ সময়ত হওক কাৰোবাৰ খুব আনন্দ লাগিছে তেতিয়াও জুবিনৰ গীত কাৰোবাৰ খুব দুখ লাগিছে বিচনাত মূৰ থৈ কান্দিছে সেই সময়তো জুবিনৰ গীত আমি পাতি যাম কথা কিন্তু এইখিনিতে মই যেহেতু আপোনালোকৰ এটা বেণ্ড আমি অকণমান আপোনালোকৰ বেণ্ডটোৰ বিশেষত্ব আমাৰ দৰ্শকক যদি এইখিনিতে জনাব পাৰে যদি নামৰ কথাত আহে বেণ্ডৰ নামৰ কথা আহে তেতিয়াহ'লে আমি অসমৰ লগত সংযোগিত ৰাখি কিবা এটা যদি নাম থ'ব পৰা যায় তেনেকৈ ভাবি মেলি আমি সকলোৱে ভাবিলোঁ যে আমি বেণ্ডটোৰ নাম থ'ম ইক'জ অফ শৰাই য'ত আপোনাৰ অসমৰ যোনটো শৰাই যোনটো আমাৰ মান সন্মান আৰু যোনটো ইক'জ বুলি ক'লেতো আপোনাৰ যোনটো আমাৰ গানৰ গীতৰ যোনটো ধ্বনি সেইটোৰ সংমিশ্ৰণ মিলাই ইক'জ অফ শৰাই নামটি আমি থৈছোঁ আৰু বিশেষত্ব আছিলে আৰু আপোনালোকে বিশেষত্ব বুলি ক'লে আমি আমাৰ বেণ্ডত একো ইলেক্ট্ৰনিক মানে ইলেক্ট্ৰনিক ইনষ্ট্ৰুমেণ্ট নাই আমি আনপ্লাগ ভাৰ্চন যাম পূৰা আমাৰ হাৰমনিয়াম তবলা গীটাৰ তেনেকৈ থাকিব আজিও আছে পিছতো থাকিব আৰু সেইটো বস্তুকে দৰ্শকে আচলতে আঁকোৱালি লৈছিল ঠিক আছে আৰু কথা পাতি যাম এইখিনিতে আমি আৰু অলপ যদি কিবা শুনিবলৈ পাওঁ নিজৰ বুলি বলে তুমি আছা বুকুতে বিচাৰো মই তোমাৰ বনত উমলিবলে নদী বৈ জানা মৰমকে লৈ সাগৰলে নিজৰ বুলি বলে তুমি আছা বুকুতে বিচাৰো মই তোমাৰ বনত উমলিবলে নদী বৈ জানা মৰমকে লৈ সাগৰলে হেঙুলীয়া বেলি মোৰ প্ৰণয় খজুৱা আদৰেৰে তুমি সাৰে আছা মোৰ প্ৰতিটো গানে গানে নিজৰ বুলি বলে তুমি আছা বুকুতে বিচাৰো মই তোমাৰ বনত উমলিবলে নদী বৈ জানা মৰমকে লৈ সাগৰলে
আছা মোৰ প্ৰতিটো গানে গানে নিজৰ বুলিবলে তুমি আছা বুকুতে বিচাৰো মই তোমাৰ বনত উমলিবলে নদী বৈ জানা মৰমকে লৈ সাগৰলে তুমি খাৰে আছা মোৰ প্ৰতিটো গানে গানে নদী বৈ জানা মৰমকে লৈ সাগৰলে তুমি খাৰে আছা মোৰ প্ৰতিটো গানে গানে ধন্যবাদ ইতিমধ্যে আপোনালোকে গম পাইছে আজি আমাৰ সৈতে নৱপ্ৰজন্মৰ কেইবাগৰাকীও যুৱক যুৱতী আছে আৰু এটা বেণ্ড তেওঁলোকে ফৰ্ম কৰিছে ইকোছ অফ শৰাই আগতেও আমি তেওঁলোকৰ সৈতে অনুষ্ঠান কৰিছোঁ কিন্তু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ আজিৰ অনুষ্ঠান আমাৰ কিছু বিশেষ আৰু আজি আমি কেৱল প্ৰাণৰ শিল্পীগৰাকীক স্মৰণ কৰিছোঁ এইখিনিতে আৰু কিবা শুনি লওঁ
এইখিনিতে যিহেতু মই কৈছিলোঁ যে নৱপ্ৰজন্মৰ আটাইতকৈ বেছি ক্ষতি হৈছে কাৰণ যদি আজি তেখেত থাকিল হয় অনুষ্ঠান চাই থাকিলে হয় বা তেওঁ ক'লে হয় যে তহঁতৰ কিন্তু এইখিনিতে ভুল হৈছে তহঁতৰ এইখিনিতে কিন্তু খুব ভাল হৈছে সেই অভিভাৱক বা সেই গাইডেন্সটো তেওঁ যেনেকৈ দিলে হয় আজি তেওঁ অবৰ্তমানত হয়তো আপোনালোকে সেই বস্তুখিনি মিছ কৰিছে কি ক'ব আচলতে যিদিনা আমি খবৰটো শুনিলোঁ যে জুবিন দা আমাৰ মাজত নাই আমি প্ৰথমতে কোনেও বিশ্বাস কৰিব পৰা নাছিলোঁ কাৰণ তেখেতক আমি সৰুৰ পৰা এনেধৰণে পাইছোঁ জুবিন দা যে এনেকৈ নোহোৱা হ'ব আমি কোনোবা এখন বিদেশত গৈ আমি অসমৰ এনেকুৱাকৈ পাইছোঁ আমি সৰুৰে পৰা আৰু তেখেত অভিভাৱক আছিলে আমাৰ কাৰণে আৰু আগলৈ আমি চাইছিলোঁ যে ভৱিষ্যতে যেতিয়া আমি আৰু আগবাঢ়ি যাম তেতিয়া জুবিন দাই আমাক বাটবোৰ দেখালে হয় অকল গানৰ ক্ষেত্ৰইদি কোৱা নাই সমাজখন কেনেকৈ চলিব মানুহে কি ভাবিব সেই গোটেইখিনিত জুবিনদাৰ চিন্তাধাৰাত জুবিনদাৰ বহুতখিনি আদৰ্শ দৰ্শন আছিলে আমিও এনেকৈ ডাঙৰ হ'লোঁ সৰুৰ পৰা গান শুনি শুনি ঠিক আছে আমি তেনেহ'লে আৰু গীতৰ মাজতে আগবাঢ়ি যাওঁ আমি তেখেত থাকিলেও হয়তো ক'লে হয় আমি আগবাঢ়ি যাব লাগে সদায় কঁকাল খামুচিয়া গাল গুলপীয়া তুমি কোন সৰগৰ পৰি কজলা চকুৰে পদুমী খোজেৰে নীলাহী মন মোৰ হৰি গাঁৱৰে জীয়াৰী থাকিবা তৰি চুলে মাৰিব বিজুলি হে কঁকাল খামুচিয়া গাল গুলপীয়া তুমি কোন সৰগৰ পৰি কজলা চকুৰে পদুমী খোজেৰে নীলাহী মন মোৰ হৰি যদিহে বুজি মোক নুবুজা আলসুৱা মনৰে ভাষা ভুল কৰিছা যদিহে লিখি মোক নেদেখা নুবুজা কলিজাৰ বেথা কঁকাল খামুচিয়া গাল গুলপীয়া তুমি কোন সৰগৰ পৰি কজলা চকুৰে পদুমী খোজেৰে নীলাহী মন মোৰ হৰি নৈ পাৰে পাৰে উৰে আমাৰ মন হেঁপাহৰ ৰঙীন পখিলা জোনাক নামিলে সোণাৰু ফুলিলে সপোনে কৰে ৰাসলীলা কহুৱাৰ মলয়াই নিতে আহি চুই যায় পদূলিত উৰুৱাই ধূলি সকলো কমই খুলি তুমি জানিবা দেখিবা বুজিবা সকলো নেভাবিবা মিছলীয়া বুলি কঁকাল খামুচিয়া গাল গুলপীয়া তুমি কোন সৰগৰ পৰি কজলা চকুৰে পদুমী খোজেৰে নীলাহী মন মোৰ হৰি গাঁৱৰে জীয়াৰী থাকিবা আঁতৰি চুলে মাৰিব বিজুলি কঁকাল খামুচিয়া গাল গুলপীয়া তুমি কোন সৰগৰ পৰি কজলা চকুৰে পদুমী খোজেৰে নীলাহী মন মোৰ হৰি
আপোনালোকে চাই আছে মন্থন আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ আজি ইকোজ অফ শৰাই এটা বেন আমাৰ সৈতে আছে আৰু যিহেতু প্ৰাণৰ শিল্পীগৰাকী আমাৰ মাজত কায়িকভাৱে নাই তেখেতৰ গীত কথাৰ মাজেৰে আমি তেওঁক সদায় আমাৰ মাজত ৰাখিম আৰু এইসকল নৱপ্ৰজন্ম আজি ওলাই আহিছে আমি এই সময়খিনিত সকলোৱে এটা কথাই কৈছোঁ যে আমি তেওঁৰ গীতেৰে তেখেতক স্মৰণ কৰি আছোঁ কাৰণ যি অগ্নিত বা যি বুকুত আমি বেদনা লৈ আছোঁ সেই বেদনাখিনি এই মুহূৰ্তত কেৱল তেখেতৰ গীতে আমাক অলপ হ'লেও সান্তনা দিব পাৰিছে গতিকে এই সময়খিনিত আমি তেখেতৰ গীত শুনাৰ উপৰিও নিজে সেই গীতসমূহ আওৰায়ো ক'ৰবাত নহয় ক'ৰবাত যেন অলপমান শান্তি পাইছোঁ আমি কথা পাতি যাম এইখিনিতে আমি পুনৰ আপোনালোকৰ গীতৰ মাজলৈ যাব বিচাৰিম ধন্যবাদ জনাইছোঁ আটাইকে আচলতে প্ৰাণৰ শিল্পীগৰাকীৰ কণ্ঠৰ যি যাদু যিকোনো পৰিস্থিতিতে তেওঁৰ গীতে সেই বেয়া পৰিস্থিতি হওক সেইবোৰ পাহৰাই দিয়ে ভাল পৰিস্থিতিত সেই আনন্দ আৰু দুগুণে বৃদ্ধি কৰি তোলে তাৰ মাজতো কেৱল গীত বুলি নহয় তেওঁৰ সদায় কৈছিল যে যুৱ প্ৰজন্মক কৈছিল যে আত্মবিশ্বাস থাকিব লাগে সকলোৰে মাজত তেওঁ যেতিয়াই ক'ৰবাত সাক্ষাৎকাৰ দিছিল সদায় কৈছিল যে আত্মবিশ্বাস থাকিব লাগে আৰু কষ্ট কৰি আগবাঢ়ি যাব লাগে এনেধৰণৰ আদৰ্শও তেওঁ দি থৈ গৈছে গতিকে গীতৰ লগে লগে এই কথাবোৰো আমি অনুসৰণ কৰাৰ দৰকাৰ আছে কি ক'ব আপোনালোকে আচলতে তেওঁ মানুহজন বেলেগতকৈ বহুত বেলেগ আছিল কাৰণ তেওঁ গছৰ লগত কথা পাতিব পাৰিছিল তেওঁ জীৱ জন্তু চৰাই চিৰিকটি
তেওঁ গৈ শ্মশানতো গৈ কেতিয়াবা কথা পাতি থাকে গতিকে মই তেওঁক মানে বেলেগতকৈ বহুত বেলেগ বুলিয়ে ভাবিছিলোঁ গতিকে তেওঁ যিখিনি দিলে সেইখিনিকে এতিয়া আমি লৈ আগবাঢ়ি যাম ঠিক আছে আমি আৰু কথা পাতিম এইখিনিতে আমি পুনৰ কিবা এটা শুনি লওঁ চকুলো দুগালতে নিজানৰ ৰাতি মোৰ কেতিয়াকে পুৱাব খেলিব ৰদেশতে তুমি আহিবা এদিনা ৰং দিবা দুচকুত মৰমেৰে বুকু পচা আউহি জোন মোৰ সন্মুখতে সেমেকা চকুলো দুগালতে মাথু মনে প্ৰাণে আকিলো ৰান্ধেনো হিয়া জোৰাই দিনে প্ৰতিদিনে মাথু মনে প্ৰাণে আকিলো ৰান্ধেনো হিয়া জোৰাই তোমাৰ বাবে জানা বুকুৱে মোৰ জানা নুশুৱে উজাগৰে ৰজনী কটাই তোমাৰ বাবে জানা বুকুৱে মোৰ জানা নুশুৱে উজাগৰে ৰজনী কটাই চকুৱে তোমাকে ধিয়াই আউহি জোন মোৰ সন্মুখতে সেমেকা চকুলো দুগালতে তোমাক দেখা পালে সপোন জাগি উঠে বুকুখনি হয় তাজমহল মন নদী হৈ মৰম সুধিব ধুবুৰু তাল হয় সাতৰ সন্মুখত যেতিয়া তোমাক দেখো যাযাবৰ অভিমান মুঠিতে ৰাখো সন্মুখত যেতিয়া তোমাক দেখো যাযাবৰ অভিমান মুঠিতে ৰাখো মন যায় মন যায় মন যায় আৰু ইতিমধ্যে জনাইছোঁ আজি কেইবাগৰাকীও নৱপ্ৰজন্মৰ যুৱক যুৱতী আমাৰ সৈতে আছে যিহেতু আমাৰ অনুষ্ঠান শেষ কৰিবলৈ হৈছে শেষত আপোনালোকে কি গাই শুনাব আমাক আমি শেষৰটি গীত তেখেতৰ যিটো সকলোৱে গাই আহিছে অসমৰ ৰাইজে বুলি ক'লে ভুল হ'ব সকলো বিশ্বই গাই আহিছে তেখেতৰ এই গীতটি মায়াবিনী গাবলৈ চেষ্টা কৰোঁ ঠিক আছে আৰু এই গীতেৰে আমাৰ অনুষ্ঠানৰ পৰা আমি বিদায় লওঁ ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি ইয়াৰ কোন তুমি যে মোৰ শুকান মনৰ নিয়ৰৰে চেঁচা টোপাল নামি অহা ৰ'দৰে মোৰ দেহৰ প্ৰতি পুৱা
মেঘালী নিশা জোনে ক'ব তোমাকেই মোৰ ব্যথা ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচো এন্ধাৰো সঁচা মোৰ বহু দিনৰে আপুনি জানৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকু মায়াবিনী ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি হিয়াৰ কোন তুমি যে মোৰ শুকান মন নিয়ৰৰে চেঁচা টোকাত নামি অহা ৰ'দৰে নৈ মোৰ দেহৰ প্ৰতি পুৱা ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচো এন্ধাৰো সঁচা মোৰ বহু দিনৰে আপুনি জানৰ গান মোৰ শেষ হ'ব ভাবো